উজনী ধুনীয়া ও প্রকৃতি বৰণীয়া ও রঙতে উতলাও বছরটো যেনেকুৱা নেযাওক লাগিলে পিকনিক কিন্তু যাবাই লাগবো যাবাই লাগবো। আপোনালোকে চাগে ভাবিছে আমি কলে আহিছো, আজি আমি আহিছো নিমাতী ঘাটলে, নিমাতী ঘাটলে আহিছো পিকনিক খাবৰ কাৰণে। এটা পিকনিকটো খালে এটা ভিডিও আপোনালোকে দেখা পালে, আৰু এবাৰ আহিছো নিমাতী ঘাটলে পিকনিক নাম্বাৰ টু, আৰু তাৰ পাছত চাগে পিকনিক নাম্বাৰ থ্ৰী ফ'ৰ আহিয়ে থাকিব। গতিকে এবাৰ পিকনিক মুঠতে চায়ে থাকক আৰু। তিনিচুকীয়াৰ গুইজান তুমি মোৰে দেহা জান, তুমি মোৰে দেহা জান, সময় পালে ঘূৰি আহিম গৈ শদিয়াৰ বুঢ়া বুঢ়ী থান। তিনিচুকীয়াৰ গুইজান তুমি মোৰে দেহা জান, তুমি মোৰে দেহা জান, সময় পালে ঘূৰি আহিম গৈ শদিয়াৰ বুঢ়া। চাৰিওফালে পুৰা গান বাজনা একো অডিঅ' নাই শুনা, তেওঁ আপোনালোকে যি শুনিছে সেয়াকে ডাইৰেক্টলি ৰাণনী হালৰ পৰা আপোনালোকক দেখাই আছো। মানে কি বুজে আপুনি? আৰে পিকনিক মানেতো হাঁহাটো গাহৰি হ'বই লাগিব। এইটো হাঁহ ন ছাৰ? হয় হয়, এইটো হাঁহ হয়। এতিয়া হাঁহ ৰেডি আৰু, একদম পাতি হাঁহ, এইটো একদম লোকেল। চাওঁ অলপ দেখাই দে ওচৰলৈ যিমা, এ মজা এইখিনি চাওক, পাতি হাঁহ চাওক, একদম তেলাল হাঁহ দেই, বহুত তেলাল হয়, এইটো তেল চাওক, এইটো এ মজা। লিৰিকেলি মই AK-47 ৰাইফল, মাইকত দিওঁ পাঞ্চ লাইন, মই আইৰণ মাইক টাইছন, তামোল পাণ নালাগে এতিয়া শিখৰ লাগে ৰাইজক, কুকুৰা সংখ্যা বেছি ইয়াত যাবলৈ নিদিয়ে হাইটত, মেট্ৰিকত ফাৰ্ষ্ট ডিভিজন এডমিশ্যন চায়েন্সত, হাতত ডাঙৰ ফাইলটো লৈ থিয় হৈ দে লাইনত, চাকৰি পালে কাইলৈ গৈ দিছাং নদীৰ পাৰত বহি চেলফি লৈ আপলোড দিবি পাৰ্টি উইথ চাইমত।
কৰি খেলটোত মই হাত ঘাটৰ চেঙেলি তই হৈছো ডুপ্লিকেট পইচা বটেলি ফটা লেবেল ভৰাই থৈ জেপত নহ'লে মই পিটিকা মাৰি ভৰাই থৈ দিম দৈ গাখীৰৰ টেকেলিত শব্দৰে খেলটোত মই হাত ঘাটৰ চেঙেলি তই হৈছো ডুপ্লিকেট পইচা বটেলি ফটা লেবেল ভৰাই থৈ জেপত নহ'লে মই পিটিকা মাৰি ভৰাই থৈ দিম দৈ গাখীৰৰ টেকেলি। এই আমাৰ ছোৱালীজনীয়ে কি কৰি আছে চাওক, আপোনালোকে বেঙেনা পিটিকাটো বনাই আছে ধুনীয়াকৈ, আৰু এইফালে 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 হাঁহটো ধুনীয়াকৈ লাগি আছে। অঁ ওপৰলৈ চাই দিয়ক অকণমান, অঁ মজা মজা মজা। কওক কেনেকুৱা হৈছে হাঁহটো? মজা গুড, বঢ়িয়া বঢ়িয়া বঢ়িয়া। এইখিনি অকণ ৰখাই দিছোঁ কেমেৰাটো, মই কৈছোঁ ৰখাই দিছোঁ কেমেৰা। খানাটো সুন্দৰকৈ লগাই দিয়া হৈছে। আৰু বিমান দা এয়া হাঁহটো নাই যে, বিমান দা হাঁহ ক'ত গ'ল? অঁ মই কৈছোঁ হাঁহ উৰিলে, হাঁহ আনক ইয়ালে, আশীৰ্বাদটো দি দিলোঁ, খাওক খাওক। আৰু হৰি আৰু হৰি আজি আমাৰ পিকনিকটো শেষ হ'ল।